এই মুহূর্তত এটা ব্রেকিং অমৰজ্যোতি দেৰ মৃতদেহৰ সন্ধানত আজিও চলিব অভিযান মেঘালয়ৰ দুৰ্গম পাহাৰত চলিব অভিযান ইতিমধ্যে পানবজাৰ থানাৰ পৰা লৈ যোৱা হৈছে বন্দনা কলিতাক লগতে লৈ যোৱা হৈছে আন দুই অভিযুক্ত অৰূপ ডেকা আৰু ধনজিৎ ডেকা এই পৰ্যন্ত লাভ কৰা নাই অমৰজ্যোতিৰ মৃতদেহৰ সন্ধান মৃতদেহ দুৰ্গম পাহাৰৰ পৰা তললৈ যেহেতু পেলাই দিয়ে তিনি অভিযুক্তই আৰু সেই সন্দৰ্ভত আজিৰ দিনটোত অভিযান চলাব অভিযানকাৰী দলে পুনৰবাৰ উল্লেখ কৰিছোঁ অমৰজ্যোতি দে অৰ্থাৎ বন্দনা কলিতাৰ স্বামী অমৰজ্যোতি দেৰ মৃতদেহৰ সন্ধানত আজিও আৰক্ষী অভিযান চলাব মেঘালয়ৰ দুৰ্গম পাহাৰত এই অভিযান চলাব অসম আৰক্ষীয়ে মেঘালয় আৰক্ষীৰ সহযোগত ইতিমধ্যে পানবজাৰ থানাৰ পৰা লৈ যোৱা হৈছে বন্দনা কলিতাক লগতে লৈ যোৱা হৈছে আন দুই অভিযুক্ত অৰূপ ডেকা আৰু ধনজিৎ ডেকাক এই পৰ্যন্ত লাভ কৰা নাই অমৰজ্যোতিৰ মৃতদেহৰ সন্ধান আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত